জনতাৰ মাজলৈ বিকাশৰ ভাগিৰথী যাত্ৰা শনিবাৰে বিশ্বনাথ জিলাত বিকাশৰ বাবে এটা প্ৰসেহ কাৰ্যসূচীৰ অধীনত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই আন্তঃগাঁথনি নিৰ্মাণৰ উদ্দেশ্যে 14টা উন্নয়নমূলক প্ৰকল্পৰ আধাৰশিলা স্থাপনৰ লগতে নৱনিৰ্মিত বিহালী সদভাৱনা ভৱন আৰু বিহালী উন্নয়ন খণ্ডৰ প্ৰেক্ষাগৃহ উদ্বোধন কৰে জিলাখনৰ সর্বাঙ্গীন বিকাশৰ উদ্দেশ্যে মুখ্যমন্ত্রীয়ে প্ৰায় 423 কোটি টকাৰ প্ৰকল্পৰ শিলান্যাস কৰে এই প্ৰকল্পসমূহৰ ভিতৰত অন্যতম সংহত জিলা উপায়ুক্ত কাৰ্যালয় জিলা ক্রীড়া প্রকল্প আবর্ত ভবন বিহালী মিনি স্টেডিয়াম নির্মাণ যাতায়াত আৰু সহনীয় প্ৰতিৰোধ আঁচনি রূপায়ণৰ আধাৰশিলা স্থাপন করে বিশ্বনাথ জিলাক রাজ্যৰ ভিতৰতে এখন বিকশিত জিলা গঢ়ি তোলার লক্ষ্য হিচাপে জিলাখনত মেডিকেল কলেজ ইঞ্জিনিয়ারিং কলেজ বিএড কলেজ নির্মাণৰ কাম আগবঢ়াই লৈ যোৱাৰ বিষয়ে সদৰি কৰে মুখ্যমন্ত্রী বিশ্বনাথ জিলাত সংহত জিলা উপায়ুক্তৰ কাৰ্যালয় হওক নতুন কমাণ্ডো বেটেলিয়নৰ স্থাপনা জিলা পৰ্যায়ৰ ষ্টেডিয়ামৰ স্থাপনাকে আদি কৰি প্ৰায় 423 কোটি টকাৰ উন্নয়নমূলক আঁচনিৰ আজি আমি আধাৰশিলা স্থাপন কৰিছোঁ ইতিমধ্যে বিশ্বনাথত মেডিকেল কলেজ ইঞ্জিনিয়াৰিং কলেজ বিএড কলেজ বিভিন্ন শৈক্ষিক অনুষ্ঠানবিলাকৰ কামো আমি আগবঢ়াই লৈ গৈ আছোঁ মই ভাবোঁ এই আটাইবোৰ আঁচনিৰ সমাপন হওয়ার লগে লগে বিশ্বনাথ জিলাখন অসমৰ ভিতৰতে এখন বিকশিত জিলা হিচাপে পরিগণিত হব আনহাতে হিমাচল প্ৰদেশত বিজেপিৰ পৰাজয় সন্দৰ্ভত মন্তব্য নিদিলে মুখ্যমন্ত্রীয়ে আজি আমাৰ বিশ্বনাথৰ ইমান ভাল দিনটোত আমি ইয়াত হিমাচলক কিয় টানি আনো আমি যিখিনি আপোনালোকে জানিবলগীয়াটো মই কৈয়ে দিলোঁ হয় নহয় তদুপৰি ভয়ংকৰ সাম্প্ৰতিক মন্তব্যৰে বাতৰিৰ শিৰোনাম দখল কৰা এআইডিএফৰ মুৰব্বী বদৰুদ্দিন আজমল সন্দৰ্ভতো মন্তব্য দিবলৈ অস্বীকাৰ মুখ্যমন্ত্ৰীৰ ইয়াতে আজমল আহিছে নেকি হ'ব মুখ্যমন্ত্ৰীৰ আধাৰশিলা স্থাপন আৰু প্ৰকল্প উদ্বোধন কাৰ্যসূচীত মন্ত্ৰী পীয়ুষ হাজৰিকা সাংসদ পল্লৱ লোচন দাস বিধায়ক পদ্ম হাজৰিকা উৎপল বৰা ৰঞ্জিত দত্ত আৰু প্ৰমোদ বৰঠাকুৰে উপস্থিত থাকে বিশ্বনাথৰ পৰা জক্তৰ সিঙৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ